অকমা ৰখিলো বহুত গৰম ৰখিলে যেতিয়া ভিডিঅটো আৰম্ভ কৰোঁ হেল্ল' ফ্ৰেজ গুড মৰ্ণিং এতিয়া আমি মানে এজন বন্ধু ঘৰত যাবলৈ ওলালোঁ কিয় যাম আপোনালোকক এতিয়া নকওঁ অকণমান পিছত ক'ম দেৰিকৈ তে ভিডিঅ'টো চাই থাকিব আৰু ভাল পাৰে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা প্লিজ কৰিবা আজিবিলাকে নতুনকৈ মানে ভিডিঅ'বিলাক চোৱা সেইবিলাকে আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিবা আৰু ভিডিঅ'টো আমি আৰম্ভ কৰোঁ তিনিটা ব্লগ দিছিলোঁ ৰাহুল আছে পূৰা ৰেডি আমি পিছত কৈ আছোঁ এতিয়া উঠিলো পিছত বহুত গৰম ৰেডি গ' গোলাপাৰা চক চক আমাৰ গাঁৱৰ এইটো মন্দিৰ মহাপ্ৰভু শ্ৰী শ্ৰী নৰসিংহ গৈ আছোঁ চক কিমান শিল বালি ইয়াত চাওকচোন মানে নদী আছিল বহুত ডাঙৰ নদী কিন্তু বৰ্তমান পানী নাই না গৈ আছোঁ বন্ধুজনৰ ঘৰত ইমান পাৰোঁ আপোনালোকক দেখুৱাম তাৰে পৰিৱেশবিলাক কিমান ধুনীয়া ৰাস্তাৰে গৈ আছোঁ বাপ্পা অ' আজি প্ৰথম আহিছোঁ জীৱনত হে ম চাওক এতিয়া নাৱেৰে যাত্ৰা কৰিব লাগিব অলপ যাওঁ আৰম্ভ এতিয়া এডোখৰত আহি পালোঁ গাড়ী সোমাব কেনে কেপাচিটিত কিমান যাম এতিয়া যাম আৰু আমি চাই থাকিব পূৰা কাষে কাষে যাব লাগিব নদীৰ কাষে কাষে কাতৰা কাতৰা ৰাস্তাইদি গৈ আছোঁ কিন্তু চিমা ৰাস্তা পাইছোঁ মানে গৈ আছোঁ চিনি নাপাওঁ কি ৰাস্তাত আহিছোঁ জেগাত আহিছোঁ শেষত সুধি সুধি আহি পালোঁ নিজ ডাংকা মানে মোৰ বন্ধুজনৰ ঘৰত বহুত সুধিলোঁ তিনিআলি চাৰিআলি কৰোঁতে কৰোঁতে বহুত সুধি মানে পালোঁ আৰু দিশটো মন্দিৰত আহি পালোঁ অকণমান বহি লওঁ বহুত গৰম লাগিছে মানে কি বন্ধুজনৰ ঘৰত অহা কাৰণটো হৈছে দেৱৰাজ ব্লকছ তেখেতৰ 1K হৈ গ'ল আজি মানে কি এটা মানে সৰুকৈ আয়োজন কৰিছে তাত আমাক আহিব দিছে আহিছোঁ আজি প্ৰথমত তে ভিডিঅ'টো চাই থাকিব তেন্তে তোমাৰ ঘৰত যাওঁ আগবাঢ়ি নিব আহিছে দেৱৰাজ এইটো দেৱৰাজ আগবাঢ়ি নিব আহিলোঁ যিহেতু চিনি নাপায় নতুন আহিছে আগবাঢ়ি নিব আহিলোঁ আৰু আজি কেনেকুৱা লাগিছে মনটো আজি বহুত বেছি ভাল লাগিছে কাৰণ দুয়োটাকে আমাৰ ঘৰলৈ আনিব পাৰিছে আৰু আহিব কৈছিলে কিন্তু সময় নহয় মোৰো নহয় তেখেতসকলৰ নহয় সেইবাবে আজি 1K যিহেতু হৈছে সেইবাবে আহিব ক'লোঁ পূৰা ধামাকা পূৰা আজি ধামাকা তেন্তে ব্লক ঘৰত পিনে যাওঁ সকলোৱে দেখুৱাই আছে এতিয়া আহি পালোঁ মানে বহুত ভাল লাগিছে অকণমান ভিতৰত হয় বহুত এতিয়া সোমাই যাম আৰু তাৰে চব দেখুৱাম দৃশ্যবিলাক কি কি সকলোৱে দেখুৱাম তেন্তে পুৰা চিয়াল আনিছে মানে কি ভিতৰ পিনে যোৱা নাই আৰু অকণমান এতিয়া বহু বাহৰ তলত পূৰা ঠাণ্ডা না পতাৱলী আছে পথাৰৰ মাজত চব ধুনীয়া পথাৰ দেখুৱাম ভিডিঅ' বনাই আছে আৰু এইপিনে চব পূৰা সোনকালে ৰেডি কৰি লৈছোঁ আৰু এতিয়া কাটিবৰ বাকী সোনকালে কাটিব লাগে এতিয়া কাটিব 1K তে চাই থাকক দেখুৱাম পূৰা ৰেডি আৰু একেবাৰে বেয়া কৰি দিলি পুৰা খালি খুৱাই দিব খালি নাখাই দি কে নাখুৱাই দিয়া মই অকণমান খুৱাই দিম ভাইটিক খুৱাই দিছোঁ অকণমান কেনেকুৱা হ'ব ভাল না স্কুল বন্ধ নামটো কোৱাচোন কি নামিম ঠিকে আছে ভালকৈ পঢ়িবা এতিয়া দেৱৰাজক আপোনাৰ মাক দেখুৱাবলৈ চেষ্টা কৰিম এইটো খুৰী খুৰী আজি কেনেকুৱা লাগিছে বহুত ভাল লাগিছে বহুত ভাল লাগিছে আৰু আমি আহিছোঁ যে আজি কেনেকুৱা লাগিছে ভাল লাগিছে ন আৰু কি ক'বা আৰু ঠিক আছে অঁ ঠিক আছে হ'ব তেতিয়াহ'লে এতিয়া আৰু খুৰাক দেখুৱাবলৈ চেষ্টা কৰিম দেৱৰাজৰ দেউতা হয় খুৰা কেনেকুৱা লাগিছে আজি খুব ভাল লাগিছে ভাল লাগিছে যাতে আৰু ভৱিষ্যত এনেকৈ আগবাঢ়ি যাব পাৰে হয় হয় কামনা কৰিলে অঁ ঠিক আছে হ'ব তেতিয়াহ'লে এইটো ঘৰ দেৱৰাজ খাই ল'ম আৰু খোৱাটোৱে মেইন খাই ল'ব
লৈ হি আছে ফন্টিয়ে এই ফন্টিয়ে লৈছে খাম আৰু বহি ললু বহুত আয়োজন কৰিছে টোৰাস বহিছে বিৰে খাবলৈ সুন্দৰকে ঠিক আছে পুৰা বহুত আয়োজন কৰিছে সকছু কি কি আলু ভাজি আৰু টেঙা তাৰপিছত মাছে আলু কিবা মানে জিনকি আৰু মাংস দাইল তাৰপিছত ভাজি লাবাৰাইখন কি কৰবা নেজানো হা পানী লওক পানী লওক তাৰপিছত খোৱা আৰম্ভ কৰিম আৰু ইফালে খোৱা আৰম্ভ কৰিছে ইহুন অঁ এতিয়া মই ষ্টাৰ্ট কৰিম মই যিমান হ'লে অলপ লেজি না